পথ লৈ আহিছো এটা ডাঙৰ খবৰ। বকুত এইবাৰ এক ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে। ৰেলৰ খুন্দাত এইবাৰ এগৰাকী লোকে প্ৰাণ হেৰুৱাৰ খবৰ আহি পৰিছে। এই অত্যন্ত শোকাবহ খবৰটো টাইম এইটৰ দৰ্শকসকলক এই মুহূৰ্তত জনাইছো। এটা ব্ৰেকিং নিউজ টাইম এইটৰ দৰ্শকসকলক এই মুহূৰ্তত জনাইছো। বকুৰ বামুনি গাঁৱত এটা শোকাবহ ঘটনা সংঘটিত হৈছে। ৰেলৰ খুন্দাত নিহত হৈছে এজন লোক। এটা শোকাবহ খবৰ টাইম এইটৰ দৰ্শকসকলক এই মুহূৰ্তত জনাইছো। ৰেলপথ অতিক্ৰম কৰাৰ সময়তে মহতিয়াই নিলে ৰেলখনে এজন লোকক। নিহত লোকজনৰ পৰিচয় এই পৰ্যন্ত উদ্ধাৰ কৰিব পৰা নাই বকু আৰক্ষীয়ে। বকু আৰক্ষীক খবৰ দিয়াৰ পাছতেই ঘটনাস্থলীত বকু আৰক্ষী উপস্থিত হৈছে। ঘটনা সন্দৰ্ভত তদন্ত প্ৰক্ৰিয়া আৰম্ভ কৰিছে। মৃতদেহ মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰা হৈছে। কামাখ্যাৰ পৰা যোগীঘোপা সংযোগী ৰেলপথত এই ঘটনা সংঘটিত হৈছে। এটা ডাঙৰ খবৰ টাইম মিটৰ দৰ্শকসকলক এই মুহূৰ্তত জনাইছো। ৰেল সুৰংগ পথত পানী থকাৰ বাবে দুৰ্ঘটনা সংঘটিত হৈছে বুলি ইতিমধ্যে স্থানীয় লোকে অভিযোগ উত্থাপন কৰিছে। শেহতীয়াকৈ দেখিবলৈ পোৱা গৈছে মুষলধাৰ বৰষুণৰ বাবে ৰাজ্যৰ বিভিন্ন প্ৰান্তত এতিয়া কৃত্ৰিম বান পৰিস্থিতিৰ সৃষ্টি হৈছে। আৰু তাৰ মাজতে ৰেলে মহতিয়াই লৈ গ'ল এজন যুৱকক। ঘটনাস্থলীত বকু আৰক্ষী উপস্থিত হৈছে। খবৰ দিয়া হৈছে বকু আৰক্ষীক উপস্থিত হৈ তদন্ত প্ৰক্ৰিয়া ক্ষিপ্ৰতাৰে আৰম্ভ কৰিছে বকু আৰক্ষীয়ে। বকুৰ বামুনি গাঁৱৰ এটা ৰেলপথৰ সুৰংগত এই ঘটনা সংঘটিত হৈছে। ৰেলপথ পাৰ হোৱাৰ সময়ছোৱাতেই এজন লোকক এখন তীব্ৰবেগী ৰেলে মহতিয়াই লৈ যোৱাৰ খবৰ। এই ডাঙৰ খবৰটো টাইম এইটৰ দৰ্শকসকলক এই মুহূৰ্তত জনাইছোঁ। আৰু নিহত লোকজনৰ মৃতদেহ ছিন্ন ভিন্ন হৈ পৰাত এই পৰ্যন্ত পৰিচয় উদ্ধাৰ হোৱা নাই। ইতিমধ্যেই বকু আৰক্ষীয়ে তদন্ত প্ৰক্ৰিয়া ক্ষিপ্ৰতাৰে আৰম্ভ কৰিছে যদিও এই পৰ্যন্ত কোনো ধৰণৰ পৰিচয় উদ্ধাৰ কৰিবলৈ সক্ষম হোৱা নাই। মৰণোত্তৰ পৰীক্ষাৰ বাবে ইতিমধ্যে চিকিৎসালয়লৈ প্ৰেৰণ কৰা হৈছে লোকজনৰ মৃতদেহ। ৰেলপথৰ সুৰংগত পানী জমা হোৱাৰ বাবে এই ঘটনা সংঘটিত হৈছে বুলি ইতিমধ্যে স্থানীয় ৰাইজে অভিযোগ উত্থাপন কৰিছে। কেতবোৰ দিনৰ ভাগত বিশ্বাংশ টাইম এইটৰ দৰ্শকসকলক দেখুৱাইছোঁ মন্তব্য। এইটো আপোনাৰ বামুণীগাঁৱৰ পৰা জামবাৰীত যোৱা পথত যিটো আপোনাৰ ৰেল লাইনৰ মানে ক্ৰছিং আছে, এইটো আপোনাৰ পানী একমাৰ মানে হৈছে চাগে। আমাৰ ইয়াতে আপোনাৰ এই আজি ডেৰ দুই মাহ আগতে এটা মানুহ ঢুকাল ওপৰেদি অহা যোৱা কৰাৰ কাৰণে চাইকেল লৈ আহিছিল। আজি এজন ঢুকাল, আগতে আমাৰ এই শংকৰদেৱৰ স্কুলৰ এই 12 বছৰীয়া ল'ৰা এজন ঢুকাইছে ইয়াতে। মানে মানুহ ওপৰেদি আহিব লগা হয়, আপোনাৰ ৰেল আহি পায় কেতিয়াবা আপোনাৰ চকুত নপৰে, মৰি যায় মানুহ। গতিকে আমাৰ এই জিলা প্ৰশাসনৰ ফালৰ পৰা কিবা এটা কৰি দিলে ভাল হয়। আমি বহুত মানে ক'লোঁ, SDCকো ক'লোঁ এই বিষয়ে, কিন্তু কোনো আমি ভাল এটা হেৰি পোৱা নাই।